বন্ধুসকল ওয়েলকাম ইউটিউব চ্যানেল বন্ধুসকল আজি হৈছে আপোনাৰ 2 জুন তারিখ বন্ধুসকল আজিৰ দিনটোতে আপোনাৰ আপোনালোকৰ এইচএছৰ ফাইনাল ৰিজাল্ট আহিব নাই বহুত কৈছে ৰিজাল্ট আহিব বন্ধুসকল কি হৈ তেলক ৰিজাল্ট অহা নাই বন্ধুসকল আৰু ইতিমধ্যে 8 বাজি পাৰ হৈ গৈছে ৰিজাল্টৰ নোটিছ আহিছে নাই আপোনালোকৰ অফিচিয়েলভাৱে নোটিছ আহিছে নাই অফিচিয়েলভাৱে কোনো ধৰণৰ আপডেট আহিছে নাই কোনটো ডেটত ৰিজাল্ট আহিব ফুল ডিটেইলছ জনাই দিম অফিচিয়েলভাৱে কোনো ধৰণৰ আপডেট আহিছে নাই ফুল ডিটেইলছ এই ভিডিঅ'ৰ জৰিয়তে জনাই দিম তাৰ আগতে কৈছোঁ ভিডিঅ'টো যদি প্ৰথমবাৰ ভিজিট কৰিছে মোৰ চেনেলটো যদি প্ৰথমবাৰ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিসকলে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মোৰ ফালৰ পৰা অনুগ্ৰহ ধন্যবাদ আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিয়ক বন্ধুসকল আপোনালোকে সকলো আপডেট পাই থাকিব আৰু এই চেচৰ ৰিজাল্টৰ সকলো আপডেট পাই থাকিব কেনেকৈ ৰিজাল্ট চেক কৰিব লাগে কি কি ৱেবছাইটৰ পৰা ৰিজাল্ট চেক কৰিব লাগে ফুল ডিটেইলছ গম পাই যাব মোৰ চেনেলটোৰ পৰা কেৱল চেনেলটো ছাবস্ক্ৰাইব কৰি দিলে হ'ল বন্ধুসকল এই চেচৰ ফাইনেল ৰিজাল্ট এই চেচৰ ফাইনেল ৰিজাল্টটো সকলো অপেক্ষাত আছে ৰিজাল্ট দিওঁতে দেৰি হ'ল 7-8 দিন দেৰি হ'ল মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট 7 মোটামুটি 10 দিন হৈ গৈছে ৰিজাল্টটো দিছে কিন্তু 10 দিন দেৰি হ'ল এটাই কাৰণ যিটো হতে 1,30,29,000 কিবা ল'ৰা ছোৱালী এইবাৰ কেণ্ডিডেট বেছি যোৱা বছৰতকৈ এইবাৰ কেণ্ডিডেট বেছি সেইবাবে ৰিজাল্ট দিওঁতে দেৰি হ'ল আৰু আজিৰ দিনটোতে ৰিজাল্ট আহিব নাই বন্ধুসকল আজিৰ দিনটোতে কোনো ধৰণৰ এইচ এছৰ ৰিজাল্টটো আহিব অহাৰ কোনো সম্ভাৱনা নাই বন্ধুসকল আৰু এইচ এছৰ পৰীক্ষাৰ ৰিজাল্টটো যদি আহি যায় আপোনালোকক লগে লগে আপডেট দিম আৰু কি কি ৱেবছাইটৰ পৰা ৰিজাল্টটো চাব লাগে লগে লগে জনাই দিম কমিউনিটিত পোষ্ট কৰিম কি কি ৱেবছাইটত মই বহুত লিখি কিনে আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই দিম কি কি ৱেবছাইটৰ পৰা ৰিজাল্ট চেক কৰিব লাগে কেনেকৈ ৰিজাল্টটো চেক কৰিব লাগে ফুল ডিটেইলছ গম পাই যাব মোৰ চেনেলটোৰ পৰা আৰু আজিৰ দিনটোতে কোনো ৰিজাল্ট অহাৰ কোনো চান্স নাই বন্ধুসকল আৰু আজিৰ দিনটোতে ৰিজাল্ট অহাৰ খুবেই ভাবিছিল যে ৰিজাল্টটো আহি যাব 1-2 তাৰিখত ৰিজাল্ট আহি যাব কিন্তু আজি হৈছে 2 তাৰিখ সাধাৰণতে আৰু ৰিজাল্টটো অপেক্ষা কৰক অকল অলপ পিছত মই জনাই দিম ৰিজাল্ট আহি যাব পাৰে কাৰণ এতিয়াও সময় আছে 9 বজাৰ আগতে টুইট কৰিব আৰু 10 বজাৰ লগে লগে ৰিজাল্ট আহি যাব এইচ এছৰ ফাইনেল ৰিজাল্ট হঠাৎকৈ দিয়াব শিক্ষামন্ত্ৰী ডাঙৰে উল্লেখ কৰিছিল আৰু যোন মোৰ ফাৰ্ষ্ট উইকত দিয়া হ'ব আজি হৈছে 2 তাৰিখ আজিৰ দিনটোতে আহি যাব পাৰে বন্ধুসকল কোনো টেনশ্যন কৰিব নাই আপোনালোকৰ লগত মই আছোঁ লগে লগে আপডেট দিম অলপ পিছত আপোনালোকে গম পাই যাব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক কেৱল।